নমস্কাৰ আপোনালোকৰ মাজৰ কেইবাজনো ভিউৱাৰ্ছে মোক কৈ আছিল যে স্যাৰ নো সুনাৰ দেন আমি কেনেদৰে ব্যৱহাৰ কৰিব পাৰোঁ তাৰ এটা ভিডিও প্ৰস্তুত কৰিব লাগে আৰু কেইজনমান ভিউৱাৰ্ছে মোক কৈ আছিল যে এজ সুন এজ আমি কেনেদৰে ইংৰাজী বাক্যবোৰত ব্যৱহাৰ কৰিম কথা কওঁতে কেনেদৰে ব্যৱহাৰ কৰিম তাৰ ওপৰতো এটা ভিডিও প্ৰস্তুত কৰিব লাগে গতিকে আপোনালোকৰ ৰিকুৱেষ্ট মৰ্মে আজিৰ এই ভিডিওটো প্ৰস্তুত কৰিছো আজিৰ এই ভিডিওটোত মই আপোনালোকক কম নো সুনাৰ দেন আৰু এজ সুন এজ একেই অৰ্থৰ বাবে আমি কেনেদৰে ইংৰাজী বাক্যবোৰত ব্যৱহাৰ কৰিব পাৰো আশা কৰো আপোনালোকে ভিডিওটো স্কিপ নকৰাকৈ হেকলৈকে চাব নো সুনাৰ দেন আৰু এজ সুন এজ কেনেদৰে ব্যৱহাৰ কৰো তাৰ বিষয়ে সবিশেষ জানিব পাৰিব আৰু আপোনালোকে ভিডিওবোৰ লাইক কৰি না যায় প্লিজ লাইক কৰিব আৰু শেয়াৰ কৰি যাব আৰু চেনেলটো সাবস্ক্ৰাইব কৰি লৈ অল নটিফিকেশন অন কৰি লব ইংৰাজী বাক্যবোৰত যেতিয়া আমি নো সুনাৰ দেন বা এজ সুন এজ ব্যৱহাৰ কৰো তেতিয়া ইয়াৰ অৰ্থ হয় লগে লগে আপোনালোকৰ হয়তো বুজিবলৈ অসুবিধা হৈছে এটা এক্সাম্পলৰ মাধ্যমেৰে বুজাই দিলে আপোনালোকে সহজে বুজিব পাৰিব ধৰক মই যদি এটা বাক্য কওঁ মুখ দেখাৰ লগে লগে তাই ভিতৰলৈ সোমাই গৈছিল মুখ দেখাৰ লগে লগে তাই ভিতৰলৈ সোমাই গৈছিল এই লগে লগেৰ কাৰণে আমি নো সুনাৰ দেন বা এজ সুন এজ ব্যৱহাৰ কৰিব পাৰো কিন্তু এইখিনিতে এটা কথা মনত ৰাখিব আমি যেনেদৰে অতি সহজে বাক্যবোৰত এজ সুন এজ ব্যৱহাৰ কৰিব পাৰো হে বাক্যবোৰত আমি নো সুনাৰ দেন ব্যৱহাৰ কৰিলে বাক্যবোৰৰ স্ট্ৰাকচাৰ সম্পূৰ্ণৰূপে সলনি হৈ যায় গতিকে প্ৰথমতে আমি জানি লওঁ নো সুনাৰ দেন আমি ইংৰাজী বাক্যবোৰত কেনেদৰে ব্যৱহাৰ কৰিম যেতিয়া আপুনি কোনো এটা বাক্যত নো সুনাৰ দেন ব্যৱহাৰ কৰিবলৈ যাব তেনেকুৱা ক্ষেত্ৰত আপুনি বাক্যটোৰ আৰম্ভণিত নো সুনাৰ ব্যৱহাৰ কৰিব তাৰ পিছত হেড ব্যৱহাৰ কৰিব তাৰ পিছত আপুনি সাবজেক্টটো ব্যৱহাৰ কৰিব সাবজেক্টৰ পাছত ভাৰ্বৰ থাৰ্ড ফৰ্ম ব্যৱহাৰ কৰিব লাগিব আৰু ভাৰ্বৰ থাৰ্ড ফৰ্মৰ পাছত আপুনি দেন ব্যৱহাৰ কৰিব দেনৰ পিছত বাক্যটোৰ পিছৰ অংশ নেক্সট সেন্টেন্সটো আপুনি ব্যৱহাৰ কৰিব আপোনালোকে স্ট্ৰাকচাৰটো হয়তো সাইড স্ক্ৰিনত নিশ্চয় দেখি আছে এই স্ট্ৰাকচাৰটো আপোনালোকে মনত ৰাখি লব সদায় মনত ৰাখিব নো সুনাৰৰ পিছত আপুনি সদায় হেড হেল্পিং ভাৰ্বটো ব্যৱহাৰ কৰিব লাগিব আৰু যদি আপুনি বাক্যবোৰত এজ সুন এজ ব্যৱহাৰ কৰিব বিচাৰে আপুনি যেটো টেন্সতে বাক্যটো কক সেই টেন্সত বাক্যটো ফৰ্ম কৰি আপুনি বাক্যটোৰ আৰম্ভণিত এজ সুন এজ টু ব্যৱহাৰ কৰিলে বা কলেই আপোনাৰ বাক্যটো কাৰেক্ট হ'ব সো কেনেদৰে কম দুটামান এক্সাম্পল চাও এক্সাম্পলৰ মাধ্যমেৰে চালে আমি সহজে বুজিব পাৰিম আমি এটা বাক্য কৈছিলো যে তাই মুখ দেখাৰ লগে লগে ভিতৰলৈ সোমাই গৈছিল তাই মুখ দেখাৰ লগে লগে ভিতৰলৈ সোমাই গৈছিল এই বাক্যটো আমি নো সুনাৰে ফৰ্ম কৰিব লাগে সো বাক্যটোৰ আৰম্ভণিত আমি নো সুনাৰ তাৰ পিছত হেড লাগে হেড লিখি লম সো আমি কম নো সুনাৰ হেড তাই মুখ দেখাৰ লগে লগে এই দেখো আমি প্ৰথম ট্ৰান্সলেচন কৰিম কোনে দেখিছিল তাই দেখিছিল সো তেতিয়া আমি হেডৰ পিছত সাবজেক্ট কি ইউজ কৰিম সি ইউজ কৰিম তেতিয়া আমি কম নো সুনাৰ হেড সি তাৰ পিছত ভাৰ্বৰ থাৰ্ড ফৰ্ম সিন সো তেতিয়া আমি কম নো সুনাৰ হেড সি সিন মি তাই মুখ দেখাৰ লগে লগে কি হৈছিল তেতিয়া তাই ভিতৰলৈ সোমাই গৈছিল দেন সি went inside সো আমাৰ কমপ্লিট সেন্টেন্সটো হ'ল নো সুনাৰ হেড সি সিন মি দেন সি went inside সো এনেদৰে আমি বাক্যখিনি ফৰ্ম কৰিব লাগিব যদি আমি এই বাক্যটোকে এজ সুন এজ লগাই কওঁ সো আমাৰ একো কৰিবলগীয়া নাই আমি জাস্ট সেন্টেন্স কেটা ফৰ্ম কৰিম আৰু বাক্যটোৰ আৰম্ভণিত এজ সুন এজ ব্যৱহাৰ কৰিম সো আমাৰ বাক্যটো কি আছিল তাই মুখ দেখাৰ লগে লগে তেতিয়া আমি কম সি সো মি এজ সুন এজ সি সো মি তাই মুখ দেখাৰ লগে লগে সো তেনেকুৱা ক্ষেত্ৰত আমি এজ সুন এজ টু বাক্যটোৰ আৰম্ভণিত ব্যৱহাৰ কৰো তেতিয়া আমি কলো এজ সুন এজ সি সো মি তাই মুখ দেখাৰ লগে লগে সি went inside তাই ভিতৰলৈ গুচি গৈছিল নেক্সট এটা এক্সাম্পল চাওক আমি ক'ব পাৰো যে পুলিশ অহাৰ লগে লগে চুৰজন পলাই গৈছিল পুলিশ অহাৰ লগে লগে চুৰজন পলাই গৈছিল এই বাক্যটো ধৰক নো সুনাৰ ইউজ কৰিব লাগে আপুনি কেনেদৰে কৰিব আপুনি ক'ব যে নো সুনাৰ হেড অলৰেডি আমি এটো স্ট্ৰাকচাৰ পাই গলো কোন অহাৰ লগে লগে বুলি কলে পুলিশ অহাৰ লগে লগে তেতিয়া আমি কম নো সুনাৰ হেড পুলিশ এৰাইভড নো সুনাৰ হেড পুলিশ এৰাইভড পুলিশ অহাৰ লগে লগে কি হৈছিল চুৰটো পলাই গৈছিল দেন দা থিফ ran away দেন দা থিফ ran away সো আমাৰ কমপ্লিট সেন্টেন্সটো হ'ল নো সুনাৰ হেড দা পুলিশ এৰাইভড দেন দা থিফ ran away এনেদৰে আমি নো সুনাৰ দেন ব্যৱহাৰ কৰিলো বাক্যটোত এতিয়া যদি আমি এজ সুন এজ ব্যৱহাৰ কৰো তেতিয়া আমি বাক্যটো কি কম As soon as police arrived, as soon as police arrived, police অহাৰ লগে লগে the thief ran away. As soon as police arrived, the thief ran away. Police অহাৰ লগে লগে চুৰটো পলাই গৈছিল
নেক্সট এটা এক্সাম্পল ক'ব পাৰোঁ যে তুমি খবৰ দিয়াৰ লগে লগে মই হস্পিটেললৈ দৌৰিছিলোঁ তুমি খবৰ দিয়াৰ লগে লগে মই হস্পিটেললৈ দৌৰিছিলোঁ সো এই বাক্যটো প্ৰথমতে আমি নো সুনাৰে ফৰ্ম কৰোঁ সো আমি কেনেদৰে কম নো সুনাৰ হ্যাড কোনে খবৰ দিছিল ইউ সো তেতিয়া আমি কম নো সুনাৰ হ্যাড ইউ ইনফৰ্মড মি সো আমি বাক্যটো ক'লো নো সুনাৰ হ্যাড ইউ ইনফৰ্মড মি তুমি খবৰ দিয়াৰ লগে লগে then I rushed to hospital no sooner had you informed me then I rushed to hospital তুমি মোক খবৰ দিয়াৰ লগে লগে মই হস্পিটেললৈ দৌৰিছিলোঁ এই বাক্যটো যদি মই as soon as ব্যৱহাৰ কৰোঁ তেতিয়া আমি কেনেদৰে কম তেতিয়া আমি বাক্যটোৰ আৰম্ভণিত as soon as টো ব্যৱহাৰ কৰিলে আমাৰ সেন্টেন্সটো কমপ্লিট হয় আৰু স্পোকেন ইংলিছত জেনেৰেলি as soon as ব্যৱহাৰ কৰি বাক্যবোৰ বেছি কোৱা শুনিবলৈ পোৱা যায় সো এই বাক্যটো আমি কেনেদৰে কম আমি ক'ব লাগিব যে as soon as you informed me as soon as you informed me I rushed to hospital I rushed to hospital rushed মানে হল খৰ খেদা গৈ যোৱা সো তেনে ক্ষেত্ৰত আমি বাক্যটো ক'লো as soon as you informed me I rushed to hospital তুমি মোক খবৰ দিয়াৰ লগে লগে মই হস্পিটেললৈ দৌৰি গৈছিলোঁ এনেদৰে আমি বাক্যবোৰত no sooner than আৰু as soon as একে অৰ্থৰ বাবে ব্যৱহাৰ কৰিব পাৰোঁ আশা কৰোঁ এই ভিডিওটো আপোনালোকে নিশ্চয় জানিব পাৰিলে আৰু এই ভিডিওটোৰ পৰা আপোনালোকে no sooner than আৰু as soon as ৰ ব্যৱহাৰৰ বিষয়ে জানিব পাৰিলে যদি এই ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰিব আৰু শেয়াৰ কৰি যাবলৈ সমলি নাপাহৰিব আপোনালোকে ভিডিওবোৰ লাইক কৰি নাযায় প্লিজ লাইক কৰক আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰে সাবস্ক্ৰাইব কৰিলে অল নোটিফিকেশন অন কৰি ল'ব আৰু আপোনাৰ মাইন্ডত যদি কিবা টপিক আছে কিবা কোৱেশ্চন আছে then let me know in the comment box below